sometimes plants can teach us to be social. অৰ্থাৎ কেতিয়াবা গছেও আমাক সামাজিক প্ৰাণী হ'বলৈ শিকায় আৰু তাৰে এক ডাঙৰ উদাহৰণ এইজোপা গছ আৰু এইজোপা গছ দূৰৰ পৰা চালে কেৱল এজোপা গছহে মাথো কিন্তু যেতিয়া আমি ওচৰলৈ আহি চাম এই গছজোপা কেৱল এজোপা গছ নহয় এই এজোপা গছে সৃষ্টি কৰিছে এটা অৰণ্যৰ স্বৰূপহে এই গছজোপা এটা মিনি ফৰেষ্ট বুলি ক'ব পাৰি যেনেকৈ ইয়াত দেখিব পাৰিছে এজোপা গছে বিভিন্ন অন্যান্য সৰু সৰু প্ৰজাতিৰ বেলেগ প্ৰজাতিৰ গছ ইয়াত গজি আছে আৰু এই গছজোপাকে এই ডাঙৰ গছজোপাই সাপোৰ্ট কৰি আছে অৰ্থাৎ এই সৰু গছবিলাকে সাৰ্ভাইভ কৰিবলৈ এই ডাঙৰ গছজোপাই বাসস্থান প্ৰদান কৰিছে এই সৰু বেলেগ গছবিলাকক ইংৰাজীত এপিফাইটছ বুলি কোৱা হয় আৰু অসমীয়াত উপবৃক্ষ বুলি কোৱা হয় ইয়াৰ ভিতৰত ডাঙৰবোৰ ষ্টেগহৰ্ন ফাৰ্ন আৰু ৰিবন লাইক এপিফাইটিক ফাৰ্ন হয় আৰু সৰু পাতৰ ওলমি থকাবোৰক ষ্ট্ৰিং লাইক ট্ৰেইলিং এপিফাইটিক ফাৰ্ন বুলিও কোৱা হয় এই গছবিলাকে বিশেষ একো ক্ষতি নকৰে এই ডাঙৰ গছজোপাত এই সৰু গছবিলাকে কেৱল মাত্ৰ সাপোৰ্টহে বিচাৰে জীয়াই থাকিবলৈ কেৱল এটা বাসস্থান বিচাৰে গতিকে সেই ডাঙৰ গছজোপাই ইয়াক বাসস্থান দিছে সেই ধুনীয়াকৈ এই ডাঙৰ গছজোপাই এটা মিনি ফৰেষ্ট হিচাপে গঢ়ি তুলিছে আৰু ইক'চিষ্টেমৰ এটা ভাল উদাহৰণ হিচাপে এই গছজোপাই আমাক দাঙি ধৰিছে এই গছজোপা আপোনালোকে যেনেকৈ চালে বিভিন্ন ধৰণৰ সৰু সৰু উদ্ভিদৰ লগতে কিছুমান কীট পতংগ যোনখিনি বাসস্থান প্ৰভাইড কৰিছে চ' আপোনালোকে যিমান পাৰে গছ লগাব লাগে নহ'লে গছখিনি সংৰক্ষিত কৰিব লাগে এই গছজোপাতে আন এটা ডাঙৰ উদাহৰণ আমি বহুতে জানো যে এলগি আৰু ফাংগাছ মিলি পেলাই এটা সিম্বায়টিক ৰিলেশ্যনশ্বিপ হয় যাৰ নাম হৈছে লাইকেন আৰু সেই লাইকেনৰে ধুনীয়া উদাহৰণ এয়া চাব পাৰিছে এলগি আৰু ফাংগাছ মিলি পেলাই লাইকেন হৈছে আচলতে ফাংগাছে নিজে খাদ্য প্ৰস্তুত কৰিব নোৱাৰে যাৰ বাবে এলগিৰ সহায়ত তেওঁলোকে খাদ্য গ্ৰহণ কৰে আৰু এলগিয়ে সূৰ্যৰ পোহৰত খাদ্য প্ৰস্তুত কৰে আৰু সেই খাদ্য ফাংগাছে লয় গতিকে সেই দুয়োজনে মিলাই পেলাই আমাৰ মাজত উদাহৰণ দাঙি ধৰিছে যে আমাৰ স্পিচিছ ৰিলেটেড নহ'লেও আমি এজনে আনজনক সহায় কৰিব পাৰোঁ আৰু দুয়োজনৰ মাজত পৰস্পৰ সম্বন্ধ এনেকৈ আছে এজনে আনজনৰ কোনো ক্ষতি নকৰে আৰু ফাংগাছটোৱে এলগিক ছাপোৰ্ট দিয়ে আৰু এলগিয়ে খাদ্য প্ৰস্তুত কৰি ইয়াক প্ৰদান কৰে গতিকে এইদৰে নেচাৰৰ লগত আমিও মিলি যাব পাৰোঁ আৰু আমিও এজনে আনজনৰ লগত এনেকৈ ছাপোৰ্ট কৰি সম্বন্ধ গঢ়ি তুলি চলিব পাৰোঁ